আছিল পৰিয়ালৰ লোকৰ সৈতে, সেইগৰাকী ট্ৰাক চালকৰ পত্নীৰ সৈতে যিগৰাকীয়ে মৃত্যুক আঁকোৱালি ল'লে বিনা কাৰণত। এই মুহূৰ্তত সংযুক্ত হৈছোঁ ফোনযোগে প্ৰণৱৰ সৈতে। প্ৰণৱ, আপুনি গোটেই ঘটনা দেখিছে, আপুনি ঘটনাস্থলীলৈ গৈছে, আপুনি ঘৰখনলৈ গৈছে, গৌৰীপদ মজুমদাৰৰ ঘৰলৈ গৈছে। তাত অবৰ্ণনীয় এটা পৰিৱেশ, দুগৰাকীকৈ কণমানি সন্তান লগত লৈ নিথৰুৱা হৈ পৰিছে সম্পূৰ্ণৰূপে পত্নী। এতিয়া কেৱল এঘৰৰ এই ঘটনা নহয়, পাঁচজনকৈ লোক, পাঁচগৰাকীকৈ নিৰীহ লোকে মৃত্যুক আঁকোৱালি লৈছে, পাঁচখনকৈ ঘৰত এই ধৰণৰ একে অৱস্থা, আৰু দুগৰাকীমান লোক ঘূনীয়া হৈ পৰিছে, গুলিবিদ্ধ হৈ পৰিছে। কি আছিল আচলতে মূল কাৰণ, কেনেকৈ ঘটিছিল এই ঘটনাটো? নিশ্চয়কৈ গীতাশ্ৰী, আমি পূৰ্বৰ পৰা বা পোৱাৰ পৰা আমি সামগ্ৰিক যি ঘটনা সংঘটিত হৈছে ডিমাচাও জিলাত, ইয়াৰ আমি বাতৰি পোৱাৰ পৰা আমি দেখুৱাই আছো, আৰু যি আমি তথ্য সহকাৰে সম্পূৰ্ণ আমি বাতৰি দেখুৱাই আছো আমাৰ দৰ্শকসকলক। ইয়াৰ ভিতৰতে এটা কথা লক্ষণীয় কথা এইটোৱে যে যিসকল চালক বা হেণ্ডিমেন যিসকল ঢুকাইছে, সেইসকল গোটেই চালক আৰু হেণ্ডিমেনেই হৈছে ডালমিয়া কোম্পানীৰ গাড়ী চালক, আৰু তেওঁলোকে ডালমিয়া কোম্পানীৰ ক্লিংকাৰ আনে উমৰাংচুৰ পৰা। কিন্তু ইয়াৰ ভিতৰত আন এজন নিৰী লোক এজন ঢুকাইছে, সেইজন হৈছে উত্তৰ প্ৰদেশৰ ধমেন্দ্ৰ কুমাৰ পাৰস। তেওঁ কুৰিয়াৰ গাড়ীৰ চালক আছিলে, কুৰিয়াৰ তেওঁ বস্তু অনা নিয়া কুৰিয়াৰ গাড়ীৰ চালক। তেওঁ নিৰীহভাৱে তেওঁ কোনো ধৰণৰ ডালমিয়াৰ লগতো তেওঁ জড়িত নাছিলে, কিন্তু তেওঁকো ইতিমধ্যে উগ্ৰপন্থী সংগঠনে গুলিয়াই তেওঁকো হত্যা কৰিছে, আৰু তেওঁৰ গাড়ীখনৰো কিছু বিস্তৰ ক্ষতি সাধন কৰিছে। কিন্তু গাড়ীখন জ্বলাই দিয়াৰ চেষ্টা চলাইছিলে যদিও সেয়া সক্ষম হ'ব পৰা নাছিলে উগ্ৰপন্থী দলটো। পৰৱৰ্তী সময়ত আৰক্ষী হয়তো সেই স্থানত গৈ উপস্থিত হোৱাৰ ফলত উগ্ৰপন্থী দলটো সেই স্থানৰ পৰা আঁতৰি গৈছে। কিন্তু এই যি যি ঘটনাটো সংঘটিত হৈছে ডিমা হাছাও জিলাত বৰ্বৰ আৰু নৰসংহাৰৰ যি ঘটনা সংঘটিত, এই ঘটনাক লৈ ইতিমধ্যে সকলোতে এক নিন্দনীয় বা নিন্দা জনাইছে সকলো। ইয়াৰ মাজতে যি পাঁচগৰাকী নিৰীহ চালক বা হেণ্ডিমেন ঢুকাইছে, ইয়াৰ ভিতৰত চাৰিগৰাকী চালক আৰু হেণ্ডিমেনৰ ঘৰেই হৈছে হোজাই জিলাৰ ভিতৰত। ইয়াৰ ভিতৰত আমি চিকন্দৰ আলীৰ ঘৰৰ আমি দৃশ্য আমি পোৱা দেখুৱাইছোঁ। সমান্তৰালভাৱে আমি কিছু সময় পূৰ্বে আমি গৌৰৱপদৰ যি মজুমদাৰ আছে তেওঁৰ ঘৰৰ দৃশ্য দেখুৱাইছোঁ। তেওঁলোকৰ ঘৰত দুগৰাকী সন্তান আছে, তেওঁ পত্নী আছে, তেওঁ একমাত্ৰ উপাৰ্জনকাৰী লোক আছিল গৌৰৱপদৰ মজুমদাৰ। ইতিমধ্যে তেওঁক হেৰুৱাই তেওঁৰ পত্নী শোকত ভাগি পৰিছে, দুগৰাকী সন্তানক কোলাত লৈ তেওঁ ইতিমধ্যে কান্দি কান্দি তেওঁ সময় পাৰ কৰিছে। কি কৰিব ভৱিষ্যতৰ এই সন্তানসকলৰ ভৱিষ্যত কি হ'ব, তেনে চিন্তিত হৈ পৰিছে। ইয়াৰ মাজতে দেখা গৈছে যিহেতু উগ্ৰপন্থী সংগঠনে পাঁচজনকৈ নিৰীহ লোকক হত্যা কৰিছে, আৰু এতিয়াও হয়তো তেওঁৰ যে মৃতদেহ, সেই মৃতদেহ এতিয়াও তেওঁৰ ঘৰত আহি পোৱাহি নাই, কিয়নো মৰণোত্তৰ পৰীক্ষাৰ বাবে দৈয়মুখৰ পৰা হাফলঙলৈ প্ৰেৰণ কৰিবলগীয়া হৈছে, আৰু দৈয়মুখৰ পৰা হাফলঙলৈ মৰণ মৃতদেহ লৈ যোৱা বহুত দূৰ বা প্ৰায় ডেৰশ কিলোমিটাৰমান দূৰ হয়, আৰু তালৈকে হস্পিটেলত নিয়াৰ পিছত তাৰ পৰা মৰণোত্তৰ পৰীক্ষা কৰি পুনৰ মৃতদেহ আনি তেওঁলোকক হয়তো চমজাই দিয়াৰ ব্যৱস্থা কৰিছে হিমাচল জিলা আৰক্ষী প্ৰশাসনে। আৰু শেহতীয়াকৈ প্ৰণৱ, এই যি ঘটনা আচলতে সংঘটিত হৈছিল, আমি যিখিনি তথ্য আপুনি লাভ কৰিছে, যুগুত কৰিছে, মূলতঃ উগ্ৰপন্থীৰ ফালৰ পৰা কিবা ধন দাবী হৈছিল কোম্পানীলৈ, আৰু সেই গোটেই ঘটনাৰ পৰা আৰম্ভ হ'ল আৰু তাৰে যেন প্ৰতিশোধ তুলিলে। নিশ্চয়কৈ গীতাশ্ৰী, ডালমিয়া কোম্পানীৰ পৰা ইতিমধ্যে ডি এন এল এ উগ্ৰপন্থী সংগঠনে বাৰম্বাৰ তেওঁলোকে ধন দাবী কৰি অহা বুলি এক তথ্য আমি লাভ কৰিছো, কিন্তু এই মুহূৰ্তলৈকে ডালমিয়া কোম্পানীৰ ফালৰ পৰা কোনো ধৰণৰ প্ৰতিক্ৰিয়া সংবাদ মাধ্যমৰ আগত প্ৰকাশ কৰা নাই বা আৰক্ষীয়ে এই কথা কোনো ধৰণৰ প্ৰকাশ কৰা নাই ধন দাবীৰ কথা। তথাপিও সকলোৱে সন্দেহ কৰিছে ধন দাবীৰ ঘটনাৰ আঁৰত এই ঘটনাটো সংঘটিত হৈছে, কিয়নো ডালমিয়া কোম্পানী এতিয়ালৈকে ডি এন এল এ সংগঠনৰ লগত তেওঁলোকে বুজাপৰা কৰা বুলিও আমি এক গোপন সূত্ৰে জানিব পাৰিছিলো যে তেওঁলোকক কিছু ধন দিব ডালমিয়া কোম্পানী, কিন্তু সেই ধন নিদিয়াৰ পৰিণতিত যোৱাকালি যি ঘটনা সংঘটিত হৈছে, এই ঘটনাটোত ডালমিয়া কোম্পানীয়ে ধন নিদিয়াৰ পৰিণতিত এই ঘটনাটো সংঘটিত হোৱা বুলি স্থানীয় ৰাইজ বা সচেতন যিসকল লোক আছে তেওঁলোকে ক'ব বিচাৰিছে। আৰু আমি আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ডি এন এল এ উগ্ৰপন্থী সংগঠনৰ সদস্য সীমিত, শতাধিক সদস্যও নাই ডি এন এল এ উগ্ৰপন্থী সংগঠনৰ সদস্য সংগঠনটোত, কিয়নো ডি এন এল এ উগ্ৰপন্থী সংগঠনে ইমান এটা ডাঙৰ কোটাগাত তেওঁলোকে সংগঠিত কৰাৰ তেওঁলোকৰ ক্ষমতা নাই বুলি ইতিমধ্যে গাঁওবাসীয়েও প্ৰকাশ কৰিছে, কিয়নো তেওঁলোকক সীমিত সংখ্যক আছে লোক, যাৰ পৰিণতিত ডি এন এল এ উগ্ৰপন্থী সংগঠনৰ যিমান সদস্য আছে তেওঁলোকে এন এছ এন আই এমৰ লগত তেওঁলোকৰ ডিজিপিয়ে কথাটো নাকচ কৰিছে বা আৰক্ষীয়ে ক্লু পোৱা নাই বুলি কৈছে যে এন এছ চি এন আই এম যে জড়িত হৈ থাকিব পাৰে ডি এন এল এ সৈতে, এই কথাখিনিৰ ক্লু আৰক্ষীয়ে এই মুহূৰ্তলৈকে পোৱা নাই বুলি আৰক্ষী সঞ্চালক প্ৰধানগৰাকী যিহেতু তেওঁ তাত উপস্থিত হৈছে তেওঁ কৈছে। কিন্তু আপুনি যিখিনি কথা কৈছে যে সীমিত সংখ্যক আছে উগ্ৰপন্থী সদস্য সীমিত সংখ্যক থকাৰ মাজতো এই ধৰণৰ বৰ্বৰ কাণ্ড এটা সংঘটিত কৰিবলৈ সাহস কৰিলে, নিশ্চয়কৈ এই সীমিত সংখ্যক সদস্য থকাৰ পিছতো এনেদৰে এক নৰসংহাৰ তেওঁলোকে চলাই যাবলৈ সক্ষম হৈছে, এই ক্ষেত্ৰত হয়তো অসম আৰক্ষী চোৱাংচোৰা যি আছে তেওঁলোকৰ হয়তো ব্যৰ্থতাৰ পৰিণতিত এই ঘটনাটো সংঘটিত হৈছে বুলি বহুতে ক'ব বিচাৰিছে। কিন্তু এতিয়া যিহেতু কিছু সময় পূৰ্বে অসম আৰক্ষীৰ সঞ্চালক প্ৰধান ভাস্কৰ জ্যোতি মহন্ত
আর এডিজিপি জিপি সিং সেই স্থানলৈ রওনা হয়েছে। ইতিমধ্যে ভাস্কর জ্যোতি মহন্তই আমার আগত প্রকাশ করেছে যে এই ক্ষেত্র যিকোনো উগ্রপন্থী সংগঠনে জড়িত নহোক এই ঘটনা প্রায়চিত্য হব লাগিব আর রেহাই দিয়া নহব বলে একমুখে সকিয়নি দিছে। আর কৈছে যে এই ক্ষেত্রে যখন সংগঠন বা ডিমাসা উগ্রপন্থী সংগঠন জড়িত থাকা সন্দেহ প্রকাশ করেছে, যেহেতু আমি পূর্বপরা সেই কথা আমি পুয়ারের পর আমি বাতরি দেখাই আছো যে ডিএনএল সংগঠনে এই ঘটনাটা সংগঠিত করার সম্ভাবনা আছে বলে। আর একদরে আজি ডিজিপি ভাস্কর জ্যোতি মহন্তই কিছু সময় পূর্বে প্রকাশ করেছে যে উগ্রপন্থী ডিএনএল উগ্রপন্থী সংগঠন বা ডিমাসা উগ্রপন্থী সংগঠনে ঘটনাটা সংগঠিত করেছে। আর ভাস্কর জ্যোতি মহন্তই আরো একটা কথা কৈছে যে এই ঘটনায় আর বহু কিবা কিবি তথ্য লাভ করা বলে সেই কথাও আমার আগত প্রকাশ করেছে। হয়তো পরবর্তী সময় ভাস্কর জ্যোতি মহন্তই আর এই ঘটনার যে তদন্তর পিছন হয়তো আরো অবগত করব যে এই ঘটনায় হয়তো আর কোন জড়িত থাকবে পারে। গীতাশ্রী, নিশ্চিত রূপ যেহেতু তাতে উপস্থিত হয়েছে, জিপি সিংও তাত উপস্থিত হয়েছে, আমি এই মুহূর্তে বিদায় লৈছো আপনার পৰা। হে আছিল আমার সাংবাদিক প্রণব শর্মা। প্রণবে বিভিন্ন সেইকেইখন ঘৰলৈ গৈছে যিকেইখন ঘৰত এটা বুজাব নোৱাৰা অবৰ্ণনীয় এটা পৰিৱেশ বৰ্তমান বিৰাজমান। তেওঁলোকে নিজৰ কোনোবাই হয়তো স্বামীক হেৰুৱাইছে, কোনোবাই নিজৰ পুত্ৰক হেৰুৱাইছে, কোনোবাই হয়তো পিতৃক হেৰুৱাইছে। যি নহওক, নিরীহ লোকে প্রাণ হেরাবলগিয়া হয়েছে। কেনেকৈ এই ঘটনা সংঘটিত হবলৈ পালে ডিজিপি এটা কঠোর একটা বার্তা দিছে, মেসেজ দিছে যে কোনেও হারি না যায়। এতিয়া এই ঘটনার তদন্ত আরক্ষী আরম্ভ করেছে, কেনেকৈ ন্যায় দিব পৰা যায় পরিয়ালকেইটা, যিকেইগৰাকী ব্যক্তিয়ে নিজৰ আত্মীয়ক হেরাইছে ঘটনাত, সেয়াহে এতিয়া লক্ষণীয় বিষয় হৈ পৰিব। কিন্তু যি নহওক, এই ঘটনায় যি ধরনের আসলে হত্যালীলা করলে, সেই রাজপথ ডিমাহাসর যি ধরনের তেজেরে ফাঁকু খেলিলে একাংশ দুর্বৃত্তই, সেই গোটেই ঘটনাটুক লৈ কিন্তু সমগ্র রাজ্য জোকাৰি গৈছে, যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে। প্রণব।